ছাৰ মই জাহিদ আপোনালোকক পুনৰ পৰা স্বাগতম জনাইছোঁ মই ইউটিউব চেনেল জাহিদ ক্ৰিয়েচনছ লৈ এই মুহূৰ্তত আপোনালোকক দিবলৈ ওলাইছোঁ এক বিগ ব্ৰেকিং নিউজ নিউজটো হ'ল যে যোৱা অক্টোবৰ মাহত হাইস্কুলৰ যিটো গ্ৰেজুৱেট টিচাৰৰ প'ষ্ট ওলাইছিলে ছয় হাজাৰ দুইশ ছিয়ানব্বৈটা প'ষ্ট সেই প'ষ্টৰ কাৰণে যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে আবেদন কৰিছিলে তেওঁলোকৰ কাৰণে আহিছে এতিয়া ডক ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময় গতিকে এই অফিচিয়েল ন'টিফিকেশ্যনটো মই আপোনালোকক দেখুৱাই দিম যে আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কেনেকৈ হ'ব কোনখিনি ঠাইত হ'ব গোটেইখিনি তথ্য আজি এইটো ভিডিঅ'ত আপোনালোকে চাবলৈ পাব গতিকে ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাব যাতে কোনেও যাতে স্কিপ নকৰে চ' ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ প্ৰথমতে আপোনালোকে মাধ্যমিক অসম নামৰ যিটো ৱেবছাইট আছে সেই ৱেবছাইটটোত আপোনালোকে যাব ৱেবচাইটটো ভিজিট কৰাৰ পিছত আপোনালোকে এনেকৈ ক্লিক কৰি দিব চ' ক্লিক কৰাৰ পিছত আপোনালোকে অলপ তলৰ ফালে আহিলে ইয়াতে আপোনালোকে লক্ষ্য কৰিব ইয়াতে লিখা আছে ডাউনলোড একনলেজমেণ্ট লেটাৰ অফ জি আই টি শ্বিডিউল অফ ফিজিকেল ভেৰিফিকেশ্যন অফ ডকুমেণ্টছ ফৰ গ্ৰেজুৱেট টিচাৰ্ছ অফ টুৱেণ্টি ওৱান ডিষ্ট্ৰিক্ট যিহেতু একৈছখন ডিষ্ট্ৰিক্টৰ গ্ৰেজুৱেট টিচাৰৰ প'ষ্টৰ কাৰণে যিসকলে আবেদন কৰিছিলে তেওঁলোকৰ ফিজিকেল ভেৰিফিকেশ্যনৰ সময় বৰ্তমান আহি পৰিছে গতিকে আমি ইয়াতে ক্লিক কৰি চাই লওঁ যে ইয়াতে কি উল্লেখ কৰিছে চ' প্ৰথমতে আমি ইয়াতে অহাৰ পিছত ইয়াতে চাওক ডাউনলোড কৰাৰ অপশ্যন দিছে আপোনাৰ প্ৰতিখন জিলাৰে এটা এটাকৈ ইয়াতে পি ডি এফ দি দিছে আপোনালোকে যদি ইয়াতে লক্ষ্য কৰে শ্বেডিউল ফৰ ভেৰিফিকেশ্যন অফ গ্ৰেজুৱেটিচ আণ্ডাৰ বৰপেটা ডিষ্ট্ৰিক্ট বৰপেটা ডিষ্ট্ৰিক্টৰ কাৰণে প্ৰথম যিটো পি ডি এফ দিছে সেইটো হ'ল বৰপেটা ডিষ্ট্ৰিক্ট নেক্সট যদি আমি চাওঁ ইয়াতে আছে আপোনালোকৰ দুই নাম্বাৰত বঙাইগাঁও ডিষ্ট্ৰিক্ট তিনি নম্বৰত আছে কাছাৰ ডিষ্ট্ৰিক্ট গতিকে আমি এটা ডিষ্ট্ৰিকৰ চাই আপোনালোকক দেখুৱাই দিম যে আপোনালোকে কেনেকৈ এইখিনি বস্তু ডাউনলোড কৰি নিজৰ ভেৰিফিকেশ্যনৰ সময়টো আপোনালোকে চাব পাৰিব ছ' প্ৰথমতে আমি বঙাইগাঁও ডিষ্ট্ৰিকৰ পি ডি এফটো ডাউনলোড কৰি ল'ম ডাউনলোড কৰাৰ পিছত আপোনালোকক দেখুৱাই দিম কেনেকৈ আপোনালোকে ভেৰিফিকেশ্যন কৰিব নিজৰ নিজৰ ডকুমেণ্টছখিনি চ' এইটো ডাউনলোড হৈ গ'ল ডাউনলোড হোৱাৰ পিছত ইয়াতে চাওক প্ৰথমতে ওপৰত লিখা আছে যে ফিজিকেল ভেৰিফিকেশ্যন ফৰ গ্ৰেজুৱেট টিচাৰ্ছ নেম ডিষ্ট্ৰিক্ট বঙাইগাঁও চ' বঙাইগাঁৱৰ যিসকলৰ প্ৰাৰ্থীয়ে মানে আবেদন কৰিছিলে তেওঁলোকৰ এপ্লিকেশ্যন নাম্বাৰ চিৰিয়েল নাম্বাৰ গোটেইখিনি আহিছে ইয়াতে চ' আপোনালোকে ইয়াতে প্ৰথমতে চাব পাৰিছে চিৰিয়েল নাম্বাৰ তাৰপিছত ডেট এণ্ড টাইম আপোনালোকে কোনদিনাখন আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে যাব লাগিব চ' বঙাইগাঁও ডিষ্ট্ৰিক্টৰ কাৰণে মই এইটো দেখুৱাই দি আছোঁ প্ৰথমতে ইয়াতে আপোনালোকে চাব পাৰিছে ডেট আৰু সময়টো দি আছে দহ তাৰিখ বাৰ মাহ দুহেজাৰ একৈছ অৰ্থাৎ ডিচেম্বৰৰ দহ তাৰিখৰ পৰা আপোনালোকৰ ভেৰিফিকেশ্যনটো ষ্টাৰ্ট হৈ গ'ল আৰু ৰাতিপুৱা দহটাৰ পৰা ৰাতিপুৱা দহটাৰ পৰা আবেলি তিনি বজালৈকে আপোনালোকৰ ভেৰিফিকেশ্যনখন চলি থাকিব প্ৰত্যেকটো এপ্লিকেশ্যন নাম্বাৰৰ কাৰণে তেনেকুৱা সময়সোমা মানে বান্ধি দিছে এপ্লিকেশ্যন নাম্বাৰটো ইয়াতে দি দিছে আপোনালোকে চাব পাৰিছে এপ্লিকেশ্যন নাম্বাৰ এই এপ্লিকেশ্যনৰ যিজন গৰাকী আছে তেওঁ দহ তাৰিখে ৰাতিপুৱা দহটাৰ পৰা আবেলি তিনিটাৰ ভিতৰত অফিচ অফ দ্য ইনস্পেক্টৰ অফ স্কুলচ দেউৰীপাৰা বঙাইগাঁও চ' দেউৰীপাৰা বঙাইগাঁৱত যিটো ইনস্পেক্টৰ অফ স্কুল অফিচ আছে স্কুল ইনস্পেক্টৰৰ অফিচ আপোনালোকে সেই অফিচত গৈ নিজৰ নিজৰ ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব চ' তেনেকৈ বাকী যিবিলাক এপ্লিকেশ্যন নাম্বাৰ আছে সেই নিজৰ এপ্লিকেশ্যন নাম্বাৰটো মিলাই আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিকত এনেকৈ ডকুমেণ্টখিনি লগত লৈ আপোনালোকে ভেৰিফিকেশ্যন কৰিব লাগিব ছ' যিখিনি ডকুমেণ্ট আপোনালোকে আবেদন কৰাৰ সময়তে দিছিলে সেই ডকুমেণ্টখিনি লগত লৈ যাব আৰু তাৰ উপৰিও যিখিনি আপোনালোকক মেনশ্যন কৰি দিছিলে এডভাৰ্টিজমেণ্টত সেইখিনি আপোনালোকে লগত লৈ আপোনালোকে ভেৰিফিকেশ্যন কৰিব যাব চ' এইটোৱে আছিলে আজিৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাম পৰৱৰ্তী ভিডিঅ'ত আজি কোনোখিনি বাই বাই টেক কেয়াৰ জয় অসম